এতিয়া একদম আজৰি হৈ গলো দেই, নিজেও চাঙি খাই ললো, কটিয়াকো খাবলৈ দি দিলো, বাছ এতিয়া একদম এবেলা বুলি হৈ থাকিম। এইকেইদিন যে মোবাইলটো খুলিবই নোৱাৰি, এই গানটো কৈছে দুলহন বনাবি বনাবি, এই গানটোত ছোৱালীবোৰ এনেকুৱা টিকা ঘূৰাই ঘূৰাই নাচিছে। অ মাই, তই কি ভাত বনাই থলি হে? আলু পিটিকা মই খাই ভাল নাপাওঁ বুলি দেখোন তই দেখোন জানই। ঘৰত যি আছে তাকেহে বনাই দিব পাৰো, নাথাকিলেনো লাও কলডাল মই ক'ৰ পৰা আনি বনাই দিওঁ। অকল আলু পিটিকা ভাত আলু পিটিকা ভাত, মোৰ যে নিচাকৈ খাবলৈ মন নাযায়। অকল তই বুলিয়ে নহয়, আলু পিটিকাই ভাত খাইনো কোনে ভাল পায়? মোকো কাহিদাতিহে চনা মাছৰ ডবল ডবল পিছে লাগে, কিন্তু এতিয়া পাবা ক'ত? মায়ে কোৱাটো হয় বাৰু, নাথাকিলেনো মায়ে ক'ৰ পৰা বনাই দিব? এই সোনকালে যে ধনী হ'ব লাগিব দেই, দুখীয়া হৈ থাকিলে দেখোন খাবলৈকে দিগদাৰ। আজি এসপ্তাহমানেই হ'ল মাছ মাংস অকণ চেলেকিয়ে পোৱা নাই, ধনী হোৱা হ'লে খাব পালো হয়। ঐ পিত ওলাব নাই আকৌ, নোলাই যদি ঠাণ্ডাখনত মই পানীত নামিম বোলে নাই দেই। অ নোলাই যদি ময়ো নানামো দেই, ইমান ঠাণ্ডা জ্বৰ উঠিব। এ নোলাই তই দুটা জাগে যা জাগে যা, ইনে তাই দুটা বল আলগব ন পুতেক, পানী তলৰ বস্তুহে ওলাবও পাৰে নোলাবও পাৰে, ইমান সময় ৰাখি ক'ব নোৱাৰো নহয়। অঁ হ'ব দে হ'ব দে, বেছিকৈ নাপালেও হ'ব, এপিটিকা এপিটিকা খাবলৈ পালেও হ'ব। অঁ ময়ো এপিটিকা খাবলৈ পালে নামিম, বেছিকৈনো কেলৈ লাগিছে? ঐ কটিয়া চুনাকণ কটিয়া চুনাকণ, অ' বোলো ঘৰত আছনে? এ নাই, ইনে খালি ভাত খাই শুই আছোঁ, আহিলা এইকেইটা ডিষ্টাৰ্ব দিবলৈ। ঐ কটিয়া তই দিনত ভাল হ'ব পাৰোঁ আৰু দেই, মোৰ যে দিনত নিচাকৈ টোপনি নধৰে। অঁ মোৰো নধৰে পাই, অঁ মোৰো। ঐ কিবা কথা আছে যদি ক, নহ'লে যাকে যা, ইনে খালি ভাত খাই শুই আছোঁ, মাথাটো গৰম উঠি আছে। ঐ সেইটো কথা, আমিতো টেমা ঠাণ্ডা কৰিবলৈকে আহিছোঁ, বৈ আমাৰ পুখুৰীত মাছ ধৰোঁগে। আইঅ' কলডিল কি মাছ, ৰবোৱালি ওলাবনে? এই জানো এতিয়া কি ওলাই, কপকপাই গপগপাই আছে আৰু পানী তলত থকা বস্তুহে। ঐ তেতিয়াহ'লে বৈ বৈ, ৰখিবলৈ সময় নাই, মই ভিতৰৰ পৰা মাছ ধৰিবলৈ বাল্টিং এটা লৈয়ে আহোঁগে। এই মাছ ধৰিবলৈ বাল্টিং নিব নালাগে হেৰৌ, আমাৰ ঘৰত বাল্টিং আছে নহয়। আরে মোৰ ভাগত পৰা মাছখিনি ভৰাই নিবলৈতো বাল্টিংটো লাগিব। কুৰি চমকিলি চম চমকিলি, লাগতি হে ফ্লাৱাৰ মাছিস কে টিলি, কাণো মে ফ্লাৱাৰ ফ্লাৱাৰ হে লিলি, কিউকি কুৰি চমকিলি। এ জেঠু আপুনি কিন্তু কম নহয় দেই, আজি মোক ফুৰাবলৈ বাটিটা তুলি লৈ আহিলে। আরে ভুজলি, মই হলো থেপা ইন্ডিয়ান আর্মি উরফে থেপাই জাদুকর, দরকার পড়লে বাতি বাদ দিয়া তোমাক মই ঘটিটো তুলি লৈ আহিম। ওই দেখো অকমান তললে লৈ বলকচোন, মোৰ যে অকমান মূৰটোৱে ঘূৰাইছে। মই ভাবিছিলো বহুত দিন চন্দ ফালে যোৱা নাই, আজি বাপেকে বাতি লৈয়ে পোনাই দিওঁ, তোমাক মোক ঘূৰালে। কটিয়াক লৈ অহা হলে তা মোৰ ঘোৱাটো বাদ দি আহি বাতিল উঠি ডিস্কো ডান্সাৰ মাৰিলে হয়, সেইকাৰণেতো সি মোৰ সোণা হয় সোণা। এ মজা, এতিয়াহে ভাল লাগিছে, তেনেকৈ বাতিৰ পৰা পৰিলেও দুখ নাপাওঁ ন জেঠু? কি ন, ইমান ডাঙৰ বাতিটো মই ৰাস্তাৰ ওপৰে ওপৰে যাবলৈ বনালো নে? এ ভোচলি, তোমাৰ নিচিনা ভয় পাদোৱা ভিতৰত বাল্টিঙত মুতোৱা ল'ৰা আগে পিছে মই ক'তো দেখা নাই দেই। এডাল বাতি দেখোন, বৰ বেলেগ ডাঙৰ বাতি দেখোন, এডাল বাতিত বাগৰি বাগৰি বৰা চাউলৰ জলপান খাই বেলেগ ভাল লাগিব। আইঅ' থেপাইদা, আপোনালোকে এচুত বাতি লৈ ক'ত যায় নহয়? এ বাতি লৈ অকমান চন্দ ফালে যাওঁ বুলি ভাবিছিলো, কিন্তু আমাৰ এটা ভগৱাক মোৰ ঘূৰালে। আৰু কল দিল বাতি লৈ চন্দলে যাব লৈছিলে, আপুনি কিন্তু কম মানুহ নহয় দে থেপাইদা। অয়ে পুৰা মচাংগে বাবা, তহঁতি ক'ত যাওঁ, তহঁতক লিফ লাগে নেকি? ৱা লাগে লাগে কেলে লাগে, ৱা এইবোৰ কথা আপুনি সুধিব লাগেনে নেকি আৰু ফুচফুচ? আহি যা, আমাৰ নিচিনাকে লেপেটিক আহি বহিল আহি। থেপাইদা লেটছ গ' ওই বাটি লৈ যাব ৰংঘৰ যাব, তলাতল ঘৰতে বনভোজ খাব। আইয়ে এ ফিউ মোমেন্টস লেটাৰ, আরে বাবা মই হলো থেপাই জাদুকর, ফু এটা মাই দিয়া লগালগ মোৰ আগত মাছ কুইণ্টেলে কুইণ্টেলে গিজগিজাই থাকিবহি, তেনেকুৱা তাকৈ মৰ ঠাণ্ডাত মই তহঁতৰ লগত মাছ ধৰিম নেকি? হলে কি হব, আপুনি জাদু কৰা মাছবোৰ খাবলৈ ইমান বেয়া, এনেকুৱা পাইখানা হয়।
অ মৰু হয় দে মই মৰি গলো না খাও থেপাই দাই জাদু কৰা মাছ এবাৰ খাই মই না খাও বুলি কানত ধৈ থৈছো মই যে থেপাই দাই জাদু কৰা ৰৌ মাছ জনি খাই দিনত দিনটো হাগিলো লাষ্টত চেলাই লবলগীয়া হলগে ঐ আহক দেই নকৰ দুপৰীয়া ভাত খাই মুঠতে মাছে হেতি খাব লাগিব এ থেপাই দাই আপুনি প্লিজ আহক না আপুনি লগত থাকিলে মাছ ধৰিয়ে ভাল লাগিব বাৰু হ'ব যা মই গৈ আছো তুমি কি কৰা পিছে এতিয়া ভুচলি আমাৰ লগত মাছ ধৰিবানে এ জেঠু মই ঘৰলে যাওঁগে আপুনি শুন জানে মোৰ শিঙি মাছলৈ কিমান ভয় লাগে কেনেবাকে খুটিব লাগিলে কি হ'ব এ তোমাৰ যে ভয়টো নুগুচিলে আও দে এ যোৱাগে যোৱাগে বাই বাই জেঠু মই ঘৰলৈ গৈ থাকো আপুনি মাছ ধৰিব এ ভুচলি মাছ হকে পালে মই ঘৰলৈ ফোন কৰি দিম তুমি মাছ নিবলৈ বাতি লৈ গুচি আহিবা হা অ হ'ব জেঠু ঐ কটিয়া পিত ধিন্দিলি খিত মাছ ধৰি শেষে কৰিলি নি মই গৈছো ৰ দেতা পিতাম্বৰ চাপৰি চাপৰি একদম কঁকাল বিষ হৈ গৈছে দেই ঐ কানাই কোলা মোচোৱাত দাঁত চেলাই চেলাই ওপৰতে ৰখি থাক কেইজনী ধৰিলি তই এ থেপাই দা আপোনালোকে ধৰক মই বাল্টিংটো লৈ আছো মাছ পালে কব মই ভৰাম নহয় তই মাছ ভৰাম ভৰামকে ওপৰত বুন্দা পদি ৰখি থাকিলে আমি কত মাছ পাম অকল ওপৰতে খাবলৈ আহিবি ওৱে কানাই লৈ আহ বাল্টিং লৈ আহ বেটা কম নহয় ওৱে কি মাছ পালি মাগুৰ নে সেইটো অ গৰৈ ধৰিলি তাকো পিট কলি মই ভাবিছিলো মাগুৰ মই গৰৈটোৱে ধৰিলো তইনো এতিয়ালৈকে কেইটা ধৰিলি হা অকল বাল্টিংটো লৈ ওপৰত ঘূৰিহে ফুৰিছ আৰে বেয়া নাপাবি ভাই মই কৈছোহে ঠেক ওৱে পিততে মাছে পূৰা গপগপাই আছে বুলি কৈছিলি নহয় কতা একো দেখোন হাঁহে কটিয়ে নাই হে আছে আছে ভালকে বিচাৰ এতিয়া ঠাণ্ডা দিন নহয় জানো পুনি মাজত শুই আছে জানো পাই মইচোন পোৱাই নাই ওৱে কটিয়া কত মাছ পাবি হা এইটো পিত ধিন্দিলিখিত আগতে হেপিয়াই হেপিয়াই গোটেই পুখুৰী লেংটা কৰি থৈ দিছে ইমান চাপৰি চাপৰি ঢাই ধুই পলহ মাৰিলো কেলে যদি এজনী পলহত সোমালেহেঁতেন সি জে চি বি লগাই কিমান টুকুৰা টুকুৰাই পুখুৰী খনাই থৈছে দেখিছানে কিন্তু মাছ বুলিবলৈ হচলেও এজনী নাই ক'ৰ পৰা মাছ থাকিব দিনৰ দিনটো এইটোতে নামি এডালে ঘোদালিয়ে থাকে হয় হয় থেপাই দাই কোৱাটোৱে হয় মই মাছ ধোৱাত ইমান চোকা তেওঁ মই এতিয়ালৈকে চেঙেলি এটাও ধৰিব পৰা নাই এ আছে অ কটিয়া আছে ভালকে বিচাৰচোন কি হ'ল থেপাই দা উঠি দিলে যে নধৰে নেকি মাছ আৰু থাকিলেহে ধৰিবি এইটো পিত ধিন্দি লিখিতই গোটেই দিনে নিশাই ধৰি ধৰি গোটেই পুখুৰী লেংটা কৰি থৈ দিছে বাতি লৈ চন্দলে যোৱাই ভাল আছিলে ইনে পুখুৰীডালত নামিলোহি থেপাই দাক যাদুকৰীয়ে এজনী বনাই দিবলৈ কওঁ আৰু কিমাননো খালী ভাত খাম অ থেপাই দা ৰবচোন ৰব আপোনাৰ লগত কথা এটা আছে ইফালে সি নাখায় এতিয়া সি জাদু কৰা মাছকে খাব ঐ কটিয়া মোৰ পুখুৰীত মাছ আছে বুলি ক'লে নুশুন নহয় এয়া চা এয়া এয়া ঐ কানাই টিং লৈ আহ লৈ আহ নহ'লে পৰি যাব আইও সি পুঠি মাছজনী পাই চিঞৰিছে দে যেন সি বৰালি মাছে ধৰিলে এইজনী দেখোন পকেটতে ভৰাই থ'ব পাৰ আকৌ টিংডাল লাগিছেনে ঐ আমাৰ নাইনডাল ল'ৰাটো তোক লাগিব নিয়া দেৰি নকৰ আইও মোক নেলাগে দেই আকৌ জাদু কৰা মাছ খাই মই চেলাইন ল'বলৈ নাই কটিয়াটো যে বেলেগ খকুৱা দেই পেট বেয়া কৰিলেও খাব সি ঐ কটিয়া আকৌ বোলে জাদু কৰা মাছ খালে তোৰ পকৰে ফিচকাৰি মাৰে এ মাৰিলেও মাৰিব আৰু থেপাই দা পায়খানা পিল কিনি আনি খাই দিম আজি কিমান দিন হ'ল অকল আলু পিটিকাই ভাত খাই আছো মাছ মাংসকণ চেলেকিবলৈ পোৱা নাই হাগিলেও হাগিম আৰু তেওঁ খাম থেপাই দা আপুনি গৈছে কেতিয়া দিয়ক আকৌ বনাই এ দিমা আপোনাক অলপমান লাগিবনে ঐ মোক নেলাগে কটিয়া তই লেতেৰিয়ে খাবি ঔ থেপাই দা নহলে একেষ্টে যাদু কৰি হাগনি পিল কেইটামান বনাই দিয়ে নেকি তেতিয়াও নিকিনিলেও হ'ব পূৰা খাই থাকিব পাৰিম আইও তোক এতিয়া মই যাদু কৰি হাগনি পিলো বনাই দিব লাগিব সেইটো নিজে কিনি ল'বি দোকানৰ পৰা 10 টকাহে ল'ব অ হ'ব দিয়ক ইমান ডাঙৰ মাছজনী ফ্ৰীকে পাইছো 10 টকা এটা খৰচ কৰিম আৰু